দর্শনার্থীসকলৰ কাৰণে প্ৰৱেশ বন্ধ কৰি দিয়া হৈছে আৰু এই এই কাৰ্য এইকাৰণে কৰা হৈছে কাৰণ কৰোণা যি কোভিড-19 ভাইৰাছৰ যি সংক্ৰমণ সেই সংক্ৰমণ ৰোধ কৰাৰ স্বাৰ্থত কামাখ্যা দেৱালয়ৰ দৰ্শনাৰ্থীসকলৰ প্ৰৱেশ যোৱা 20 তাৰিখৰ পৰা জুন মাৰ্চ মাহৰ 20 তাৰিখৰ পৰা আজিলৈকে বন্ধ কৰি ৰখা হৈছে। লগতে আমাৰ দেৱালয়ৰ পৰিচালনা সমিতিৰ সভাত এটা সিদ্ধান্ত লোৱা হৈছিল যে এই যে কোভিড-19ৰ সংক্ৰমণ গণসংক্ৰমণ ৰোধ কৰাৰ স্বাৰ্থত আৰু যিহেতু আগন্তুক আহাৰ মাহৰ 7 তাৰিখৰ পৰা অৰ্থাৎ মাৰ্চ জুন মাহৰ 22 তাৰিখৰ পৰা আমাৰ দেৱালয়ৰ কামাখ্যা দেৱালয়ৰ প্ৰধান উৎসৱ অম্বুবাচী মহোৎসৱ, গতিকে এই মহোৎসৱৰ সময়ত লক্ষাধিক লোকৰ আগমন হয় আৰু এই লক্ষাধিক লোকৰ আগমন অকল অসমৰে নহয় সমগ্ৰ ভাৰতবৰ্ষৰ পৰা এই লোকসকল আহে মাৰ দৰ্শনৰ কাৰণে। যদি মন্দিৰ 3 দিন বন্ধ থাকে তথাপি মাৰ মন্দিৰ পৰিক্ৰমা কৰি আৰু ইয়াতেই থাকি লগতে গুৱাহাটীৰ চাৰিওফালে তেওঁলোকৰ হোটেল লজ ইত্যাদিত তেওঁলোকে এই 3 দিন থাকি 4 দিনৰ দিনাখন মাৰ মন্দিৰ দৰ্শন কৰি যোৱাৰ এটা পৰম্পৰা আগৰে পৰা চলি আহিছে। গতিকে সেই সময়ত যে লাখ লাখ লোকৰ আগমন হ'ব এই লোকৰ আগমনে এই কোভিড-19 ভাইৰাছৰ গণসংক্ৰমণ হোৱাৰ এক আশংকা আনি দিছে। গতিকে এই সংক্ৰমণ ৰোধ কৰাৰ স্বাৰ্থত কামাখ্যা দেৱালয়ৰ দুৱাৰ দৰ্শনাৰ্থীৰ কাৰণে অম্বুবাচীৰ পিছলৈ অৰ্থাৎ জুন মাহৰ 30 তাৰিখলৈকে বন্ধ ৰখাৰ কাৰণে সিদ্ধান্ত লোৱা হৈছিল আৰু সেই সিদ্ধান্ত এইটো আছে আৰু এই সিদ্ধান্ত অনুসৰি যদিও চৰকাৰৰ পৰা জুন মাহৰ 8 তাৰিখৰ পৰা দেৱালয়ৰ দুৱাৰ দৰ্শনাৰ্থীৰ কাৰণে বা দৰ্শনৰ কাৰণে খুলি দিয়াৰ কাৰণে যি ব্যৱস্থা লৈছে তথাপিও আমাৰ দেৱালয়ৰ কামাখ্যা দেৱালয়ৰ তৰফৰ পৰা এই দৰ্শনাৰ্থীসকলৰ যি প্ৰৱেশ জুন মাহৰ 30 তাৰিখলৈকে বন্ধ ৰখাৰ সিদ্ধান্ত লোৱা হৈছে।